আরো কত হারে সুসা কেনে এটা বোকা আগলহান এটু পার হে আমি মানে বেন মাথা হরি তো পাম আরো হেপি নিলে মানে আমি যাব লাগিব আ পিছ ফালে বচ্চি রব আন্ধার আন্ধার অল ভয় লাগে আর আমার দেখাই অল কই দিব মল্লু মল্লু বসলি বসলু যা কি পাতা কই দিম যা আজি হ্যাঁ হব না কি বেটা কি পাতা হব সেই সেই রে আর নাকি সেই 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 ইয়াতা কিন্তু আপনা লগে মানুহৰ ঘৰ কাৰণ না পায় এটা এবাৰ যদি চকা ফুটে গেল বা চকাৰ কিবা প্ৰব্লেম হয় যদি এইটো কিন্তু অলপ বেছি আছে হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেলটো আজি হ'ল আমাৰ অল আছাম ৰাইডৰ এপিছ'ড 4 আজি এপিছ'ড 4 ৰাখি দিছোঁ আৰু মানে ভিডিঅ'বিলাক বহুত দেৰি দেৰিকৈ আহিছে আজি 6 দিনে হ'ল আৰু ভিডিঅ' দিব পৰা নাছিলোঁ কাৰণ কিয় আমাৰ কলেজ আৰম্ভ হৈ গৈছিল ছেকেণ্ড ইয়াৰ যিহেতু কলেজ পূৰা আৰম্ভ হৈ গৈছিল আৰু ৰাতিপুৱা 9টাৰ পৰা কলেজ তাত পূৰা 7টাকলৈকে সদায় ক্লাছ হ'ল আৰু ঘৰ আহি পাওঁ 4:30 বা 5টাত তাৰতো আৰু ভিডিঅ' বনাব পৰা নাযায় সেইটো কাৰণে আজি ছানডে আৰু ছানডে বুলি আজি মানে দক দক আৰু ছানডে বুলি আজি মানে হেৰিতে আমি যোৱাৰ কথা আছিল ৰাতিপুৱা মানে সোনকালে যোৱাৰ কথা আছিল কিন্তু ৰাতিপুৱা 5টাতে আজি যিটো ৰ'দ দিছে এই ৰ'দত মানে যোৱাটো একদম অসম্ভৱে চাইকেল লৈ কাৰণ মই নলবাৰী যাই আহি যিটো মানে জ্বৰ হ'ল আজি কম থম 3 দিন মানে সেইটো জ্বৰ হৈছে একদম ভাল পোৱা নাছিলোঁ তো এতিয়া বৰ্তমান কিন্তু পূৰা ভাল পাইছোঁ তো সেইটো কাৰণে আজি ৰ'দে ৰ'দে নগ'লোঁ এতিয়া ৰ'দটো অলপ কমিল বৰ্তমান বাজি আছে 4:30 আৰু আজি আমি গৈ আছোঁ এটা ধুনীয়া ঠাইত নামটো কি আছিলে আঠগাঁও আঠগাঁও দেখি আমি বঢ়িয়াকৈ গৈ আছোঁ আৰু এটা বোলে ভাল এটা প্ৰাকৃতিক পৰিৱেশো আছে তো ভাবিলোঁ তাতে যাই সেইখিনিও দেখাই দিম তো আপোনালোকে ভিডিঅ'টো একদম সেইকলৈকে চাই থাকিব আৰু আজি মানে নলবাৰী যদি আমি হাইৱেৰে যোৱা নাছিলোঁ গাঁৱলীয়া পৰিৱেশেৰে গৈছিলোঁ কিন্তু আজি তাতকৈ বেছি ভাল ঠাইৰে গৈ আছোঁ নে কি ভাই এটা অংকুৰ ভাই আছে আজি আমি আমাৰ লগত ইমান একদম বেতলহঁতৰ দেখা নাই কথাগিলা একদম নিপুহঁতৰ নিচিনাই আজি পূৰা ধামাকা লাগব আৰু জমনি হ'ব ই বঢ়িয়া বঢ়িয়া জমনিও কৰি থাকে ভিডিঅ'ৰ মাজে মাজে তো আমি আজি ভাবিলোঁ ৰাস্তাৰি নহয় মাথাউৰি দি যাম নে কি নিশ্চয় নিশ্চয় মাথাউৰি যাই পেলাই ভাল লাগে আৰু মাথাউৰি গ'লে অলপ মাজুলী চাইড যাওঁ ভাল লাগে আৰু মাজুলী কেঁচুত বোলে গম পায় কেনেকুৱা মানে সেই আৰু নাওখনে হৈছিল সেইটো বহুত বেছি বেয়া লাগিছে এইবিলাক প্ৰতি অলপ নজৰ ৰাখিব লাগে চৰকাৰে হওক চৰকাৰকো অকল কৈ লাভ নাই মানুহৰো দোষ আছে বহুত বহুত উঠে উঠে লৈ যায় তো সেইবিলাকো গোটেইখিনি নজৰ দিব লাগে আৰু মানে ভালকৈ এইবিলাক চলাব লাগে তো সেইটোৱে কথা এতিয়া আমাৰ ৰাইড কৰি দিওঁ এতিয়া ষ্টাৰ্ট তো আমাৰ যাত্ৰাই পূৰা একদম অফ ৰোডিং এই আগত দেখি দেখিছি নে কেনে হৈ আছে আৰু আগত দেখি আছে অংকুৰ অংকুৰক পূৰা ভিডিঅ' কৰিব দিছোঁ আমি তো এতিয়া যাবৰ বাবে পূৰা ৰেডি আৰু ক'ত দেখা দিছোঁ চাওক কেনে এটা বোকা এগলিহান এইটো পাৰ হে আমি মানে বেন মাথা হৰিটো পাম আৰু সেইপিনেৰে মানে আমি যাব লাগিব পিছফালে বচ্চি ৰব তো এইটো আমি পাৰ কৰি আনিলোঁ আৰু এতিয়া এই আগত দেখি পূৰা একদম আৰু আগত দেখি চাওক কেনে এটা পূৰা জংঘল আৰু ইয়াৰে মাজে মাজে পূৰা যাই থাকিব লাগে চাইডে চাইডে পূৰা বোকা আৰু এতিয়া মানে অলপ ৰাস্তাটো ভালেই হৈছে আগতেতো এনেই একদম ডেঞ্জাৰ হৈ আছিল মানে এতিয়া ৰাস্তাটো ভাল হৈছে কিয় এইকেইদিন পূৰা ৰ'দ দি আছে না তো সেইটো কাৰণে পূৰা ভাল হৈ গৈছে তো আমাৰ ৰাইড হৈ গ'ল পূৰা ষ্টাৰ্ট এতিয়া আৰু আজি অলপমান জংলী মানে ঠাইৰে গৈ আছোঁ মানে প্ৰথম দুদিন আমি হাৱেৰে গৈছিলোঁ কিন্তু আজি আৰু নলবাৰী যোৱা দিনা আমি অলপ গাঁৱৰ পৰিৱেশৰ মাজেৰে গৈছিলোঁ কিন্তু আজি তাতকৈও অলপ ডেঞ্জাৰ চাই থাকক ভালেই হৈছে সেইকাৰণে ভিডিঅ' কৰিবা এই হাৱে ৰাস্তা দি নাযাওঁ আৰু মাথাউৰি দি আহিলে হেনে হ'ল মেইন কথা কি ধুনীয়া লাগিছে আৰু চাইডে চাইডে এইবিলাক আছে নদী এই চাওক বঢ়িয়া এইমাত্ৰ চাইকেলখন উঠাইছিলোঁ এই ঘামচাওক এই অৱস্থা দেই আৰু এইয়ে ৰাইড কৰাৰ অৱস্থা আৰু তো এইটো হ'ল কথা পুৰা একদম ধুনীয়া এটা ভিউ আহি আছে এইটো চাইড এইটো চাইড মজা লাগি আছে এইটো হ'ল আমি হাইৱেৰে নোযোৱা মানে ৰাস্তাৰে নোযোৱাৰ মেইন কাৰণ কাৰণ জানো আমি এইপিনে যদি মাথাউৰি যাওঁ ধুনীয়া একদম লাগে আৰু ইয়াৰ পৰা মানে আজিৰ ডিষ্টেঞ্চটো বেছি দীঘল নহয় যেনেকৈ নলবাৰীৰ ৰঙীয়া আছিলে সেনেকুৱা নহয় কিন্তু যাই যিটো ঠাই পাম বহুত বেছি ধুনীয়া আৰু ৰাস্তা অলপমান প্ৰব্লেম হ'ব পাৰে তাৰপিছত ৰাস্তা মেইন ৰাস্তাৰে যোৱাতকৈ যদি আমি যিহেতু মাথাউৰি গৈছোঁ তো অলপমান নিশ্চয় ভাল পাম
তো আপোনালোক একদম চাই থাকক ধুনীয়াকৈ রাস্তার নাজারার লগতে মেইন ঠাইৰ পুরো একদম মানে আপোনালোক দেখাই রাখিম। ও ভাই আমি ইয়াতে মানে মাথাউৰি দি আর যিটো ফল পাই আছো আপোনালোকে ক্যামেরা দেখি আছে কি একদম সুন্দর ঠাই। আবার সাইডে সাইডে পুরা নদী হয়ে গৈ আছে আর আমি এনেকা মজাকে সাইকেল লৈ লৈ গৈ আছো মানে একদম বহুত বেছি ভাল লাগি আছে। আরো গম পালে আগতে আমি ফার্স্ট রাইডটো ইয়াতেই করলো ভাই কিন্তু গম নাপাও সেইটো কারণে আহিব পৰা নাছিলো। পরিষ্কার দেখি চাও পুরা নদী আপনি চাও কি ধুনীয়া। আমি গৈ আছো কিন্তু ৰখি ৰখি গৈ আছো কাৰণ আমি এটা ৰাইডে যাই থাকিব পৰা নাই কাৰণ যিটো আমি সৌন্দৰ্যতে পাই আছো না সঁচা কথা যে ৰাস্তা দিনা বহুত ভাল কৰিলো হয়নে বহুত ভাল কৰিলো ইয়াতে উহা দিয়াৰ কাৰণে আপোনালোকে নিজে চাই লওক। সেই চাওক চাইডে চাইডে পুৰা একদম নদী আৰু উহা দি ৰাস্তা আছে আৰু এনেকৈ গৈ থাকিলে আমি পুৰা পাই যাম ডেষ্টিনেশ্যন। ইয়াতে কিন্তু আপোনালোকে মানুহৰ ঘৰ কাৰো নাপায় ইয়াতে এবাৰ যদি চকা ফুটে গেল বা চকাৰ কিবা প্ৰব্লেম হয় যদি সেইটো কিন্তু অলপ ৰিক্স আছে কিন্তু ৰিক্স ল'বই লাগিব কিছুমান যদি ভাল জেগাত আপোনালোকে আহিব খোজে। আৰু এতিয়া চাওক কি একদম মেইন কি একদম জংঘলৰ মাজেৰে চাইকেল লৈ গৈ আছোঁ উহু কিবা কাজিৰঙা চাজিৰঙা আহি কিনে চাইকেল চলাই ভাল লাগছি ভাই চাচোন কাজিৰঙাত আহি চাইকেল চাই জানো আমি ক'ৰবাত একদম মানে হাতী ঘোঁৰা বাইক চাব আছোঁ সেনে ভাল লাগছি। চাওক আপোনালোকে নিজে চাওক ফিল কৰক একদম নেচাৰটক দুফালে জংঘল মাজেৰে আমি পুৰা চাইকেল লৈ গৈছোঁ এনেকুৱা লাগছি যে জীপত আহি কিনে হয়নে সেনেকুৱা লাগছি সঁচাকৈ দেই নেক্সট লেভেল জেগা বুঢ়ক বুঢ়াবক আমাৰ অলপ অলপ ভয়ো লাগছি মানে কি হ'ল বহুত বেছিয়ে জংঘল বহুত জংঘল আছে তো অংকুৰে যাই আছে অলপ ভয় ভয় মোৰো বেয়া ভয় লাগিছে তো ভবা নিছোঁ বহুত জংঘল দেখোন এফালে দেখোন বাৰু কিবা এটা হ'ব। আমি জীপেৰে গৈ আছোঁ কাজিৰঙা অভয়াৰণ্যত আৰু ইয়াতে আকৌ দেখি হাতী চাতি পালে অলপ দেখুৱাম মানে সেনেকুৱা হ'লে হৈ আছে একদম কাজিৰঙা চাজিৰঙা ভাল লাগিছে চাওক পুৰা যেন অভয়াৰণ্যৰ মাজত আচলতে অভয়াৰণ্যতে ৰে এইগিলাখান সেইগিলাখান যদি চৰকাৰে স্বীকৃতি দিয়ে তো অভয়াৰণ্যতে পাৰিব যদি একবাৰ আহি কিনে চাই যায় এইবিলাক ঠাই মই ডেছক্ৰিপশ্যনত লিংকটো দি দিওঁ আপোনালোকে যদি মানে ওচৰতে এনেকুৱা জেগাৰ ফিল ল'ব বিচাৰে দেন ইয়াতে আহি চাব সঁচাকৈ কৈছোঁ পুৰা একদম নেচাৰৰ ফিল পাই যাব কি ধুনীয়া একদম পিয়'ৰ অক্সিজেন পাই আছোঁ গুৱাহাটীৰ মেইন মজিয়াৰ মাজত থাকত গৈ এদিন ইয়াতে আহি এবাৰ ফিল লৈ যাব। তো ফাইনেলি আমাৰ মানে মেইন ডেষ্টিনেশ্যন বনাই তো ইয়াৰ পৰা অলপমান আগলৈ অলপ জংঘলে জংঘলে যাব লাগিব তাৰপিছত মেইন আমাৰ মেইন নদীটো যিটোৰ কাৰণে আমি আহিছোঁ তো ই আমাৰ মেইন ডেষ্টিনেশ্যনটো পাই যাম বন্ধ কৰা। গাইছ আপোনালোকে প্ৰকৃতিৰ হেৰিটো চাওক কেনে পোহৰ আছে বৰ্তমানটো কেনে পোহৰ কিন্তু এতিয়া চাওক ইয়াতে হিন্দীত আন্ধাৰ আন্ধাৰ অলপ ভয় লাগে আৰু আমাৰ ডেকাই অলপ কৈ দিব মল্লু মল্লু বসলু বসলু যা কিবা এটা কৈ দিম যা আজি হা হ'ব নে কিবা এটা চেচেই দে আৰু নেকি আন্ধাৰ চাওক তো আমাৰ ডেকাই অলপমান ভয় কৰিছি ডেকা এই ডেকা চেই নাই ইয়ে চেচেই যা আকৌ দেখি আকৌ কেনেকুৱা কেমেৰা কোৱালিটি অলপমান মানে বেয়া পাব পাৰে কিন্তু বেয়া আন্ধাৰ হৈ গৈছে চাওক কাহিনী কিবা এটা আন্ধাৰ ভয়ে লাগছি অলপমান পোহৰ পাইছোঁ আহক অলপ পোহৰ পোহৰ লাগছি হিন্দীত ডেষ্টিনেশ্যন কয় ডেষ্টিনেশ্যন বিচাৰবোৰ ফালে যাব কিবা এটা ভয়ো লাগে অঁ পাইছোঁ পাইছোঁ গাইছ পাই গ'লো আমাৰ ডেষ্টিনেশ্যন এবাৰ নামিব নোৱাৰি বুলি আমি আহি আহি মেইন আমাৰ ডেষ্টিনেশ্যনটো পাই গ'লোঁ এটা সৰুকৈ ডেষ্টিনেশ্যন আছিল ধুনীয়া এফালে প্ৰাকৃতিক ঠাই চাওক আমি কিমান মানে কাজিৰঙা ভৰাৰ নিচিনা তাৰে মাজে মাজে আহি আহি সেই ঠাইটোত আহিলোঁ কিবা তাৰমানে পুৰা শান্তি লাগি গৈছে এইটো ঠাইত আহি কাৰণ বহুত পুৰা গছৰ মাজত এইটো কোনো গমেই নাপায় অঁ আপোনালোকে ফিল কৰকচোন একদম নিৰল নিস্তব্ধ হৈ আছে এটা চৰে কিবা এটা বস্তুৰ মাতলৈ আছে চাওক শুনি আছে নাই কেমেৰা নাছিলে গম নাপাওঁ তো বহুত বেছি ভাল লাগিছে এনেকুৱা ঠাইত আপোনালোকেও আহিব লাগে আমাৰ ঘৰৰ পৰা বেছি আজি ক'লো দেখোন ডিষ্টেঞ্চটো ইমান নহয়
25 kilometer to 30 kilometer হব পাৰে অহা যোৱা তো বেছি দীঘল নহয় আজি তো আগৰ যেনেকুৱা বিলাক নলবাৰী ৰঙি আছিল কিন্তু নেক্সট আমি গৈ আছোঁ এটা পুৰা ধামাকা ৰাইডত মানে অলছম ৰাইডৰ এইটো এপিছড ওৱানৰ লাষ্ট ৰাইড হ'ব এপিছড ওৱান বোলে ছিজন ওৱানৰ লাষ্ট ৰাইড হ'ব যেতিয়া আমাৰ এপিছড নহয় এপিছড কৈ থকা যায় ছিজনৰ আমাৰ লাষ্ট ৰাইড হ'ব ছিজন ওৱানৰ লাষ্ট ৰাইড আজি আমাৰ চাৰিটা হ'ল চাৰি নম্বৰ এপিছড আৰু এটা হেৰি ছিজনত আমি পাঁচটা কৰি এপিছড ৰাখিম মানে পাঁচটা কৰি ৰাইড হ'ব একোটা এপিছড হেৰি ছিজনত তো লাষ্ট ৰাইডটো আমি কৰিম বুলি ভাবিছোঁ ৰবা মংগলদৈ নতুবা এইটো কি আছে বাইৰা চাৰিআলি হয় কি আছিলে জেগাটোৰ নাম বাইৰা চাৰিআলি বৰম হৈ যায় এক মানে গাড়ী সদায় ভুল হা ই পাগলাই উঠি যায় মাজে মাজে তো লাষ্ট ৰাইডটো আমি নতুবা মংগলদৈ নতুবা হেৰিত যাম গোৰেশ্বৰ বাইৰা চাৰিআলি গোৰেশ্বৰ তো এই দুটাৰ কোনটো যাব লাগে যদি পাৰে কমেণ্ট কৰি জনাব মংগললৈ যাম নে গোৰেশ্বৰ যাম তো য'তে আপোনালোকে বেছিকৈ কয় তাতে যাবলৈ চেষ্টা কৰিম তো সেইখিনিয়ে আজি লাষ্ট অলপমান অলপ চিনেমেটিক শ্বট লৈ ইয়াৰ পৰা যাওঁ মোবাইল আন্ধাৰ দেখাতো দূৰৰে কথা আমি পুৰা আন্ধাৰ আন্ধাৰ দেখিছোঁ ইমান সোনকালে এতিয়া বোলো গধূলিয়ে হ'ল তথাপিতো এইখিনিত আন্ধাৰ হৈছে কাৰণ গছ বহুত আছে ইয়াতে গছৰ আৰু ফালে জোনাকটো মানে ওলাব ধৰিছে কাঁচিজন নুঠেই মানে তো ঘূৰাকে কাঁহেৰে মানে নদী বৈ গৈ আছে আৰু তাৰ চাইডে চাইডে আমি আহিছিলোঁ মথাউৰি মথাউৰি তো যদি আমি হেৰিৰে আহিলোঁ হয় আহিলোঁ মানে চটকাটো হয় আৰু লগতে যদি আমি ৰাস্তাদি যাওঁ দীঘলো হয় আৰু অলপ ভাল লাগে আৰু যিহেতু আমি সদায় ৰাস্তাদি গৈ থাকোঁ তো আজি আমি এইফালে আহিলোঁ আৰু অলছাম ৰাইডৰ যদি আমি এই জেগাটোৰ বিষয়ে গম পালোঁ হয় ফাৰ্ষ্ট ৰাইডটো ইয়াতে কৰিলোঁ কিন্তু গম নাপালোঁ তো বাকী যি নহওক আজি ভিডিঅ' ইমানতে শেষ কৰোঁ এবাৰ নতুন মানে এপিছডৰ লগত লগ পাম মানে অলছাম ৰাইডৰ ছিজন ওৱানৰ এপিছড লাষ্ট এপিছডৰ লগত লগ পাই আছোঁ তো এতিয়ালৈ ইমানতে আৰু আজিলৈ মানে যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কি ভাল লাগিল আৰু নে কি কাজিৰঙাৰ লাইটে আপোনালোকে দেখাই দিছোঁ আপোনালোকে সঁচাকৈ আপোনালোকে আহি চাওক যদি কাজিৰঙাত যাব বাজেট নাই যদি সময় নাই ওচৰতে আছে ৰঙিয়াৰ পৰা অলপমান সোমাই আহিব লাগে তো মই এড্ৰেছটো ধুনীয়াকৈ দি দিম তো তাত ইয়াতে আপোনালোকে আহি কিনে অলপমান মানে ফুৰি কিনে যাব পাৰে তো সেইখিনিয়ে আজি ভিডিঅ'টো ইমানতে আৰু আজিলৈ বাই বাই এটা যদি বনাওঁ।